মৰ্তৰ আশ্চৰ্যভূমি। শীত নমাৰ লগে লগে জম্মু কাশ্মীৰৰ গুলমাৰ্গ যেন পৰিণত হৈছে মৰ্তৰ আশ্চৰ্যভূমিলৈ। প্ৰকৃতিৰ সৌন্দৰ্যই ৰূপকথাৰ সৌৰগী ৰূপ ধাৰণ কৰিছে। বৰফৰ শুভ্ৰ আচ্ছাদনে ঢাকি পেলাইছে গুলমাৰ্গ। ৰাস্তা পদূলি ঘৰৰ ছাদ গছ গছনি সকলো বৰফে ঢাকিছে। এইবাৰৰ শীতত প্ৰথমবাৰৰ বাবে গুলমাৰ্গ শুভ্ৰ হৈ উঠিছে। গুলমাৰ্গৰ অপৰূপ সৌন্দৰ্যই বাৰুকৈয়ে আকৰ্ষণ কৰিছে পৰ্যটকসকলক। बिल्कुल, कल तो यहाँ पे एकदम ग्रीन और ब्राउन था, कुछ देखने को नहीं था। आज तो पूरा बर्फ हो गया है। कल हम लोग नीचे से ऊपर आ रहे थे, सब गाड़ियों को बहुत परेशानी हो रही थी, अभी चलने को नहीं हो रहा है, हम गिर रहे हैं दो तीन बार। तो बर्फ बहुत अच्छा है। हम लोग जैसे ही गुलमर्ग घुसे तो स्नो फॉल होना स्टार्ट हो गया, तो बहुत अलग एक्सपीरियंस है, अच्छा एक्सपीरियंस है, बहुत अच्छा लग रहा है। बर्फ और सौंदर्य पर्यटक मन से एक समय गुलमर्ग पथत जमा हुआ बर्फे बंध कर যান বাহনৰ চলাচল। প্ৰচণ্ড তুষাৰপাতৰ ফলত আবদ্ধ হৈ পৰিছে বহু পৰ্যটক। কাল তো পুৰা ইয়াত পুৰা বিলকুল আচ্ছা মৌচুম থা, সুখা থা, আৰু অচানক ই বৰফবাৰী হৈ গ'ল, যিকি বজা ট্ৰেফিক নহয় চল পাৰি। ইয়াত পুৰি গাড়ীয়ে ইয়াত ৰুকি হে, ইলিয়ে আভি এডমিশ্যনে বোলা হে কি থোৰা হম ৰোড কো ক্লিয়াৰ কৰেগে তো গাড়ীয়ে নিচে যা সকতি। এয়াই গুলমাৰ্গৰ সৌন্দৰ্য, শীতৰ সৌন্দৰ্য, বৰফৰ শুভ্ৰ আচ্ছাদনৰ সৌন্দৰ্য, যাৰ বাবে ব্যাকুল হৈ পৰ্যটক বাৰে বাৰে যায় কাশ্মীৰলৈ, গুলমাৰ্গলৈ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। মৰ্তৰ আশ্চৰ্যভূমি। শীত নমাৰ লগে লগে জম্মু কাশ্মীৰৰ গুলমাৰ্গ যেন পৰিণত হৈছে মৰ্তৰ আশ্চৰ্যভূমিলৈ। প্ৰকৃতিৰ সৌন্দৰ্যই ৰূপকথাৰ সৌৰগী ৰূপ ধাৰণ কৰিছে। বৰফৰ শুভ্ৰ আচ্ছাদনে ঢাকি পেলাইছে গুলমাৰ্গ। ৰাস্তা পদূলি ঘৰৰ ছাদ গছ গছনি সকলো বৰফে ঢাকিছে। এইবাৰৰ শীতত প্ৰথমবাৰৰ বাবে গুলমাৰ্গ শুভ্ৰ হৈ উঠিছে। গুলমাৰ্গৰ অপৰূপ সৌন্দৰ্যই বাৰুকৈয়ে আকৰ্ষণ কৰিছে পৰ্যটকসকলক। বিলকুল, কাল তো ইয়াত একদম গ্ৰীন আৰু ব্ৰাউন থা, কুছ দেখনে কো নাই থা, আজ তো পুৰা বৰফ হৈ গয়া। কাল হম লোগ নিচে সে ওপৰ আ ৰহে থে, সব গাড়ীয়ো কো বহুত পৰেশানী হ' ৰহী থি, আভি চলনে কো নহীঁ হ' ৰহা হ্যা, হম গিৰ ৰহে হ্যাঁ দো তিন বাৰ। तो बर्फ बहुत अच्छा है। हम लोग जैसे ही गुलमर्ग घुसे तो स्नो फॉल होना स्टार्ट हो गया, तो बहुत अलग एक्सपीरियंस है, अच्छा एक्सपीरियंस है, बहुत अच्छा लग रहा है। बरफर सौंदर्य पर्यटक मन से एक समय गुलमर्ग पथत जमा हुआ बरफे बंध कर जान बहन चलाचल। प्रचंड तुषारपातर फल आबद्ध हो बहु पर्यटक। कल तो पूरा यहाँ पे पूरा बिल्कुल अच्छा मौसम था, सूखा था, और अचानक ये बर्फबारी हो गया, जिसकी वजह से ट्रैफिक नहीं चल पड़ी। यहाँ पे पूरी गाड़ियाँ यहाँ पे रुकी हैं, इसलिए अभी एडमिशन ने बोला है कि थोड़ा हम रोड को क्लियर करेंगे तो गाड़ियाँ नीचे जा सकती हैं। एआई गुलमार्गৰ সৌন্দৰ্য, শীতৰ সৌন্দৰ্য, বৰফৰ শুভ্ৰ আচ্ছাদনৰ সৌন্দৰ্য, যাৰ বাবে ব্যাকুল হৈ পৰ্যটক বাৰে বাৰে যায় কাশ্মীৰলৈ, গুলমাৰ্গলৈ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।